তোমাক হেৰুৱাৰ ভয়ত আঁতৰি আহিছোঁ তোমাৰ পৰা। তোমাৰ চুলিকোচাৰ দৰে দীঘলীয়া কৰিছোঁ মোৰ হৃদয়ৰ পদূলি। পুৰণি ৰোগ এটাৰ দৰে কোনোবা ক্ষণত জীপাল হৈ উঠে উশাহ ছিঙিব খোজা মোৰ যন্ত্ৰণাবোৰ। হেল্ল' হেল্ল', সময় যে পালা তুমি ন? কি তোমাৰ ভালনে বুলি সোধাৰ অধিকাৰকণো তুমি নোহোৱা কৰিলা। মোক কিয় মনো বুলি মতা নাই? এবাৰ মাতা। এতিয়া সেয়া সম্ভৱনে? কিমান ভাল পালে বাৰু কাৰোবাক নিজৰ কৰিব পাৰি। এবাৰো তুমি মোৰ খবৰ লোৱা নাই কিয়? তোমাক বহুত ভাল পাওঁ বাবে তোমাৰ পৰা আঁতৰি আছোঁ। নাকান্দিবা অ, কিয় কান্দিছা? তোমাৰ পৰা আঁতৰি মই নিজকে হেৰুৱাই পেলাইছোঁ মনো। মই তোমাক এৰি সুখত আছো বুলি নাভাবিবা অ। তুমি বাৰু মোৰ কথা এটা ৰাখিবানে? কোৱাচোন, জীৱনত কাৰো কথা আজিলৈকে ৰাখিব নোৱাৰিলোঁ, পাৰিম জানো? পাৰিব লাগিব তুমি। তুমি মদ নাখাবা দেই। তুমি যদি মদ খোৱা তেন্তে তেন্তে মই কি খাম? মই মদ খাইছোঁ বুলি তোমাক কোনে ক'লে অ? মই তোমাৰ খবৰ ৰাখিছোঁ। তুমি মোৰ বিয়াত নাহিলা কিয়? তোমালৈ বাট চাই চাই বুকুখন বিষাই গৈছিল জানা। খুব বেয়া পাইছোঁ তোমাক। হায়তী ৰুৰুলি, ৰভাঘৰত তোমাৰ কপালৰ সেন্দুৰকণে মোক বাকৰুদ্ধ কৰিলে। তোমাৰ বিয়ালৈ গৈও তোমাক এবাৰ চাবলৈ মাত এষাৰ দিবলৈ নোৱাৰিলোঁ। মোৰ সৰ্বশৰীৰ যেন জঠৰ হৈ পৰিছিল সেইদিনা। মই বুজি পাইছোঁ শুন। ঈশ্বৰে এয়া আমাৰ লগত কি কৰিলে অ? মোৰো এটা অনুৰোধ ৰাখিবানে? কোৱাচোন, এই অভাগিনীয়ে পাৰেনে নোৱাৰে? তোমাৰ আৰু মোৰ মৰমবোৰ আন্ধাৰতে থাকক দিয়া। কোনোদিনে মোৰ কথা নুসুধিবা। ইমান কষ্ট নিদিবা, উশাহ স্তব্ধ হৈ যাব। ঠিকেই কৈছা। মইতো কাকো জীৱনত দুখ আৰু কষ্টৰ বাদে একোকে দিব নোৱাৰিলোঁ। হ'ব দিয়া, তুমিতো এতিয়া আনৰ বুকুৰ হিয়াৰ আমঠু। মই তোমাক কেনেকৈ বুজাম? নালাগে বুজাব দিয়া। মই এনেকৈয়ে ঠিক আছোঁ, অকলশৰে আকাশৰ তলত মুক্ত বিহংগ হৈ। মোৰ আজি তোমাৰ মুখৰ গান এটা শুনিবলৈ খুব মন গৈ আছে অ। শুনাবানে? প্লিজ এবাৰ। সেই যে মই ভাল পোৱা গীতটি, প্লিজ। মই এইবোৰ সকলো বাদ দিছোঁ। প্লিজ, শেষবাৰৰ বাবে প্লিজ। পৰজনমৰ শুভ লগন যদিহে আমাৰ হয় দেখা, পুৰাবানে প্ৰিয়ে সেই জনমৰ মোৰ হিয়াৰ অপূৰ্ণ আশা। পৰজনমৰ শুভ লগনত।
মুনু, সেই মুনু, হ'ব দিয়া। আজিৰ পৰা ফোন নকৰোঁ। তুমি সুখী হোৱা। মই ঠিকেই থাকিম। তুমিও নিজৰ যত্ন ল'বা। অহা জনমত তুমি মোৰ হ'বই লাগিব। মোক পাহৰি নাযাবা দেই। হ'ব, এতিয়া এই কথা পাতি লাভ নাই অ'। মোৰ মৰমবোৰ যদি সঁচা আছিল, তুমি মোৰ জীৱনৰ শেষ দিনা এবাৰ চাবলৈ আহিবা কিন্তু। কিয় তেনেকৈ কৈছা? নামবিহীন সম্পৰ্কৰে এটি জীৱন নচলে, সেইবাবে। তুমি মোক ভুল বুজিছা। মা দেউতাৰ সুখৰ বাবেহে মই নাই বুজাও। তুমি সুখী হোৱা। তোমাৰ সুখৰ বাবে মই আঁতৰি থাকিম তোমাৰ পৰা। ময়ো আনৰ সুখৰ বাবেহে আঁতৰি আহিলোঁ। আজি মোৰ ভাল লগা গীত এটা মনলৈ আহি আছে। চিঞৰি চিঞৰি গাবলৈ মন গৈছে। গোৱাচোন। মই যেতিয়া সেই জীৱনৰ মায়া এৰি গুচি যাম, আশা কৰোঁ মোৰ চিতাৰ কাষত তোমাৰ সহাৰি পাম। তুমি বাৰু আজিকালি কবিতা লিখানে? নাই অ'। আজিকালি কিবা হাতৰ কলমটো খহি খহি পৰে। তুমি তোমাৰ হাতৰ কলম পৰিবলৈ নিদিবা নানু। তুমি যিমান দিনলৈকে লিখি যাবা, ভাবিবা মই জীয়াই আছো। তুমি আকৌ হাতত কলম তুলি ল'বই লাগিব। কথা দিয়া মোক, শুনিছানে? হ'ব দিয়া, তোমাৰ কথা ৰাখিম বাৰু। নিয়তিৰ হাতত বন্দী আমিবোৰ এনেকৈ জীয়াই থাকিব লাগিব। হেল্ল' হেল্ল' হেল্ল'। এটি শব্দৰ সন্ধানত তোমাৰ কাষলৈ। তুমি দিয়া উপহাৰ কি নামেৰে বিভূষিত কৰিলা মোক। ছন্দহীন গীত হৈ ওলমি থাকে মোৰ উশাহ। ৰ'দৰ ছাট পাৰি থৈছোঁ বুকুৰ ভাষাৰ দলিচা। হৃদয়ৰ আৰ্তনাদ তুমি আৰু মই, যেন কুমেৰু আৰু সুমেৰু।